মাজনিশা ডাকঘৰত সোমাল চোর, লকারত দিলে হাত আর তার পিছত কেইটামান সেকেন্ডৰ ভিতৰতে চুর হৈ পৰিল লাখপতি। যত ধন থাকে তা তিনি তৰপিয়া চাৰি তৰপিয়া বহু ধৰণৰ সুৰক্ষা ব্যৱস্থা কৰে গৰাকীয়ে। কিন্তু বৰপেটাৰ ডাকঘৰ ৰাতি হলে হৈ পৰে ধুমাক বাগ। গ্ৰাহকৰ জমা ধন সঞ্চিত কৰি ৰখা ডাকঘৰটোত নিয়মমতেতো চিচিটিভি এটা থাকিবই লাগে। পিছে বৰপেটা ৰোড ডাকঘৰটোত চিচিটিভি টুৰৰ কথা, সুৰক্ষা কৰ্মীও নাথাকে ৰাতি। চোৰৰ কাম সহজ কৰি থোৱা ডাকঘৰ কৰ্তৃপক্ষই গ্ৰাহকৰ জমা ধনক লৈ খেলিলে খেলা। ৰাতি ডাকঘৰৰ পিছফালৰ দুৱাৰ ভাঙি ভিতৰত প্ৰৱেশ কৰি চোৰে লুট কৰিলে 1,72,000 টকা, লগতে বিভিন্ন নথি পত্ৰৰ উপৰিও গ্ৰাহকৰ পাছবুক ফালি চিৰি নষ্ট কৰে। আজি ৰাতিপুৱা 9:20 বজাত মুখ্য দ্বাৰখন আমি খুলি গেটখন খুলি ষ্টাফ কেইজনমান আমি যেতিয়া সোমাই আহোঁ কম্পাউণ্ডৰ ভিতৰত চাওঁ যে পূবফালে যিখন পোষ্ট অফিচত সোমোৱা দৰ্জা তাত দুটা তালা নাই, ভাঙা। আগতে কিমানবাৰ আমি ক'লোঁ যে এটা ছিকিউৰিটি গাৰ্ড লাগে, ইমান টকা আমি লৈ আহোঁ, কিবা চিন্তাই কৰি লৈ গ'লে আমাৰ ভুলিব লাগে। ইয়াৰ আগতে চিচি কেমেৰাৰ কথা ক'লোঁ, আমাৰ কথা গুৰুত্ব নেদে, ডিপাৰ্টমেণ্ট ইউৰ কথা কাণত অন্যপাতে নেদে। ঘটনাৰ পিছতে বৰপেটা ৰোড আৰক্ষী উপস্থিত হৈ আৰম্ভ কৰিছে তদন্ত। পিছে তদন্তত চোৰ ওলাইনে নাই তাৰ কোনো নিশ্চয়তা নাই। বৰপেটা ৰোডৰ পৰা ধনজিৎ দাসৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।